গুড মৰ্ণিং গাইজ, চ' মই জাষ্ট সাৰ পাইছোঁ এইপিনে চাওক, ব্ৰাছ আৰু কলগেট লৈ আছোঁ এতিয়া। এতিয়া বাজিলে 7:30, চ' ব্ৰাছ কৰি লওঁ, অলপ পাই আছোঁ। পাই গ'লোঁ ৰাতিপুৱা, আৰু এতিয়া মই আনিব গৈছোঁ, আমাৰ ঘৰৰ আগপিনে আছে গাখীৰ, মিল্ক আনিব যাওঁ। তো বলক আৰু এতিয়া যাওঁ বইল কৰোগে, তাৰপিছত খাম। গাখীৰখিনি খুলি আমি ইয়াতে দি দিওঁ, গাখীৰখিনি দি দিওঁ আৰু কে জ্বলিবই লৈছিলে, বাচি গ'লো। বহুত গৰম হৈ আছিলে চচপেনটো, গমেই নাপালোঁ। গাইজ, ঘৰত অকল থাকিলে কিমান কষ্ট হয় আপোনালোকে গম পাইছেই। আজি মই ৰাতিপুৱা সাৰ পাই কেনে, যোনটো ল'ৰা বহুত দেৰিকৈ উঠো, সেইটো জলদি সাৰ পাই কেনে আজি কাম কৰি আছোঁ। গোটেই জীৱনভৰ ঘৰৰ কামেই কৰি থাকিম যেন পাইছোঁ দেই। কিবা এটা উপায় দিয়ক আৰু, ক'ৰবাত যদি কাৰোবাৰ ঘৰত কাম কৰা মানুহ আছে কণ্টেক্ট নাম্বাৰটো দিবচোন মোক, মোক বহুত দৰকাৰ হৈছে। আজি ঘৰত মানুহ নাই আপোনালোকে গম পায়, এতিয়া মই অকলে কাঁহী বাতি ধুব লাগিব। চব বলক কাঁহী বাতি ধু। চ' গাইজ, বেচিনটো দেখিছে কেনেকুৱা হৈ গ'ল, গোটেই পানী অৱস্থা বেয়া। এতিয়া চাফা কৰিছো, এতিয়া বাজিলে 12টা আৰু এতিয়ালৈকে খানা ৰেডি হোৱা নাই, কাৰণ মই বনাব নাজানো ভালছে। বলকচোন হ'লেও ট্ৰাই এটা কৰি চাওঁ। চ' গাইজ, মই গৈ আছোঁ তলত এতিয়া। চ' এতিয়া কি বনাম চাব আপোনালোকে চবেই, যে মই মোৰ কেনেকুৱা এক্সট্ৰিম টেলেণ্ট আছে, মই কি কি বস্তু বনাব পাৰোঁ আপোনালোকে গম পাই যাব এতিয়া। আৰু ঘৰত যে মানুহ মা নাথাকিলে কেনেকুৱা অৱস্থা হয় এতিয়া চব গম পাই গৈছে। আগৰ আহি কি বনাম একো আইডিয়াই নাই মোৰ, এতিয়া কিবা এটা বনাই দিওঁ আৰু। দেখিলে মোৰ কিমান টেলেণ্ট আছে, মই কি বনাইছো এতিয়া কৰ্ণফ্লেক্স। দুখ হৈছে, চুগাৰ ফ্ৰী খতম হৈ গ'লে মানে চেনি খাবলগীয়া হৈছে এতিয়া, উপায় নাই আৰু। আৰু গম পাইনে, চেনি খালে বহুত ফেটছ হয় দেই, পাৰিলে চেনিটো কমাই দিব আপোনালোকে। মই আজি উপায় নোহোৱাতহে এতিয়া কি ক'ম আৰু, খং উঠি গৈছে। গুড আফটাৰনুন গাইজ, এতিয়া বাজিলে 3:30 আৰু মই গা ধুই ৰেডি হৈ গ'লো যাবলৈ, ফুটবল খেলিব যাওঁ ভাবিছোঁ। আজি বহুত দিন ৱৰ্কআউট নাই কৰা, আজি কৰি ল'ম। আজি ফুটবলটো ভিতৰতে খেলিলোঁ লেপটপত, কাৰণ বাহিৰত বহুত বৰষুণ দি আছে, যেতিয়া বৰষুণ আহিব তেতিয়াই বাহিৰত যাম। গাইজ, মই ৰেডি হৈ গ'লো এতিয়া যাবলৈ, তো ব'লক যাওঁ। এতিয়া গৈ আছোঁ ফিল্ডলৈ, চাওঁগৈ কোন কোন আহিছে কোন কোন নাই অহা। তো ব'লক এতিয়া মই আছোঁ আমাৰ বাৰ্থডে' পাৰ্টিৰ ওচৰত, কবিৰ এইপিনে আজি বাৰ্থডে' তাৰ।
আৰু ই লৈছে আমালৈ কি কেক চেক লৈ একদম ৰেডি পুৰা ফুটবল খেলিব আহিছে বাৰ্থডে না আৰু এবিনে गाइस मैं घर पालो ही और इपिने साओ की आने से मैं एक टू पॉपकॉर्न और बोलो टेंडर फाइनली गाइस मोर ओवर पालो ही और इपिने साओ ना की लेटेरा हुए ऐसे रूम दो उत्ते काले लोगों की नहीं इसलिए तो हकीने सफा कोई बोले चलो एक टू पॉपकॉर्न खाओ हमें इपिने इमान सुनिया ओके बार तो लो पाहो गए की नो हुए से पाघर पालो ही और आज हमारे की खाना बनिया से साओ यहाँ इपिने बनिया से रोटी और इपिने रोटी होलने এপিনে ৰুটি কমপ্লিট আৰু এপিনে বনাই আছে আৰু এপিনে এপিনে আলু ভাজিছো এপিনে আলু ভাজিছে আপোনালোকে খাই যদি আহো আলু ভাজি গাইস খানা ৰেডি হৈ গ'ল এতিয়া খাব লৈছো কি কি আছে আজি চাব এপিনে আছে ৰুটি আৰু আলু মই ইউটিউব ফেমিলি আজি ইমানতে হেক কৰো কাৰণ মই এ লাষ্ট দুদিনৰ পৰা মই ওলাই যাব পৰা নাই আৰু নেক্সট ব্লগৰ পৰা আপোনালোকে নতুন নতুন আপডেট পাই থাকিব কবাত কবিত যাম কিবা কিবি নতুন নতুন বস্তু দেখাম আৰু ফুৰিবলৈ যাম আৰু একদম এক্সট্ৰিমলি চৰি যদি আপোনালোকক মই এণ্টাৰটেইন কৰিব পৰা নাই হ'লেও ট্ৰাইটো কৰিছোঁ আপোনালোকে তেনেকৈ ছাপৰ্টো কৰিছে সেইকাৰণে ভাল লাগিছে ঠিক আছে তেন্তে আজি ব্লগটো ইমানতে শেষ কৰিছোঁ আৰু আপোনালোকে সকলোৱে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই